নমস্কাৰ ষ্টুডিঅ'ত মই ময়ূৰী এই মুহূৰ্তত এটা জৰুৰী খবৰ লৈ আহিছোঁ। কিন্তু কাইলৈ ঘোষণা হ'ব মেট্ৰিক হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল। একাংশ অসন্তুষ্ট শিক্ষাৰ্থীয়ে যিহেতু পুনৰ পৰীক্ষাত বহিছিল আৰু সেই পৰীক্ষাৰ্থীসকলৰ ফলাফল কাইলৈ দিনৰ 11 বজাত উপলব্ধ হ'ব অনলাইনৰ জৰিয়তে। এই মুহূৰ্তত খবৰ জনাই আছোঁ। ইতিমধ্যে ৱেবছাইট মুকলি কৰা হৈছে, ছেবাৰ ৱেবছাইটৰ জৰিয়তে আপোনালোকে নিজৰ নিজৰ ফলাফল চাব পাৰিব। কাইলৈ ঘোষণা হ'ব মেট্ৰিক হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, দিনৰ 11 বজাত ঘোষণা কৰা হ'ব ফলাফল। যিহেতু বহু অসন্তুষ্ট শিক্ষাৰ্থীয়ে পৰীক্ষাত বহিছিল আৰু সেই পৰীক্ষাৰ ফলাফল দিনৰ 11 বজাত অনলাইনৰ জৰিয়তে উপলব্ধ হ'ব। আৰু ছেবাৰ ৱেবছাইট sebaonline.org যোগেও আপোনালোকে ফলাফল লাভ কৰিব। দিনৰ 11 বজাৰ লগে লগে এই ৱেবছাইটসমূহত আপোনালোকে ফলাফল লাভ কৰিব। sebaonline.org যোগে ডাউনলোড কৰিব পাৰিব মাৰ্কশ্বীট। একাংশ অসন্তুষ্ট শিক্ষাৰ্থীয়ে বহিছিল, পুনৰ পৰীক্ষাত বহিছিল যিহেতু কভিডৰ বাবে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল। একাংশ অসন্তুষ্ট শিক্ষাৰ্থীয়ে পুনৰ পৰীক্ষাত বহিছিল, লকডাউনৰ বাবে অনুষ্ঠিত হোৱা নাছিল হাই মাদ্ৰাছা আৰু মেট্ৰিক পৰীক্ষা আৰু মূল্যাংকনৰ ভিত্তিত ওলাইছিল ফলাফল। মূল্যাংকন পদ্ধতিৰ ফলাফলক লৈ একাংশ ছাত্ৰ ছাত্ৰী অসন্তুষ্ট হৈ পৰিছিল, প্ৰতিবাদ কৰিছিল। তাৰ পাছত ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে পুনৰ পৰীক্ষাত বহিব পাৰিব যিসকল শিক্ষাৰ্থীয়ে নিজৰ ফলাফলক লৈ সন্তুষ্ট নহয়। আৰু সেই পৰীক্ষাৰ্থীসকলে, সেই শিক্ষাৰ্থীসকলে পুনৰ পৰীক্ষা দিছিল মেট্ৰিক আৰু হাই মাদ্ৰাছা, আৰু কাইলৈ সেই ফলাফল ঘোষণা কৰা হ'ব দিনৰ 11 বজাত অনলাইনৰ জৰিয়তে। আপোনালোকে মাৰ্কশ্বীটো ডাউনলোড কৰিব পাৰিব, নিজৰ ফলাফলসমূহ চাব পাৰিব। আৰু এই মুহূৰ্তে খুবেই জৰুৰী খবৰ, কিয়নো কাইলৈ 11 বজাত ঘোষণা হ'ব মেট্ৰিক হাই মাদ্ৰাছাৰ ফলাফল। www.sebaonline.org যোগে আপোনালোকে ফলাফল লাভ কৰিব আৰু এই বিশেষ ৱেবছাইটৰ জৰিয়তে ডাউনলোড কৰিব পাৰিব মাৰ্কশ্বীট। লকডাউনৰ বাবে যিহেতু পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল মেট্ৰিক আৰু হাই মাদ্ৰাছাৰ, মূল্যাংকনৰ পদ্ধতিত ওলাইছিল ফলাফল আৰু সেই পদ্ধতিক লৈ একাংশ শিক্ষাৰ্থী, একাংশ পৰীক্ষাৰ্থী অসন্তুষ্ট হৈছিল। আৰু তাৰ পাছতেই এই শিক্ষা বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছিল যে যিসকল শিক্ষাৰ্থীয়ে নিজৰ ফলাফলক লৈ সন্তুষ্ট নহয় সেই শিক্ষাৰ্থীসকলে পৰীক্ষা দিব পাৰিব। আৰু ইতিমধ্যে যিহেতু পৰীক্ষাত পুনৰ পৰীক্ষাত বহিছিল একাংশ ছাত্ৰ ছাত্ৰীয়ে আৰু সেই ফলাফল কাইলৈ দিনৰ 11 বজাত ঘোষণা কৰা হ'ব অনলাইনৰ জৰিয়তে উপলব্ধ হ'ব ফলাফলসমূহ। পুনৰ জনাইছোঁ ছেবাৰ ৱেবছাইট www.sebaonline.org আৰু লগতে sebaonline.org যোগেও আপোনালোকে মাৰ্কশ্বীট ডাউনলোড কৰিব পাৰিব। দিনৰ 11 বজাৰ লগে লগে ঘোষণা হ'ব মেট্ৰিক হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল।